আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো মৰমি কাশ্যপে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ইউক্ৰেইনৰ পৰা উভতি অহা বাৰাণসীৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময়, বৈদেশিক মন্ত্ৰালয়ে চলোৱা অপাৰেচন গংগাৰ জৰিয়তে ইউক্ৰেইনত আবদ্ধ হৈ থকা অসমৰ আৰু দুগৰাকী শিক্ষাৰ্থী কালি নিশা নতুন দিল্লীত উপস্থিত, কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেই ফিউ ৰিঅ'ৰ মাজত নাগালেণ্ড তথা উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনৈতিক উন্নয়ন, আয়ুষ খণ্ডৰ বিকাশ, অসম নাগালেণ্ডৰ সম্প্ৰীতি আদি বিষয়ত আলোচনা, পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান কাইলৈ পুৱা অন্ত, আৰু ভাৰত আৰু শ্ৰীলংকাৰ বিৰুদ্ধে হ'বলগীয়া টেষ্ট ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেল মহালিত আজি 9:30 বজাত আৰম্ভ। কোভিড 19 আৰু অমিক্ৰনৰ সংক্ৰমণ এতিয়াও সম্পূৰ্ণৰূপে নিৰ্মূল হোৱা নাই। ইয়াৰ পৰিপ্ৰেক্ষিতত আমি আমাৰ শ্ৰোতাসকলক সতৰ্ক হৈ থকাৰ লগতে দুয়োপালি প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আৰু এই ক্ষেত্ৰত 15-18 বছৰৰ কিশোৰ কিশোৰীসহ সকলোকে সহায় কৰিবলৈ আহ্বান জনাইছো। 3টা সহজ কোভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈও আমি আহ্বান জনাইছো। মাস্ক পৰিধান কৰক, 2 গজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 01123978046 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 106 ফোন কৰিব পাৰিব। এতিয়া শুনক বিতং বাতৰি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কালি ইউক্ৰেইনৰ পৰা উভতি অহা বাৰাণসীৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰে। ছাত্ৰ ছাত্ৰীসকলে প্ৰধানমন্ত্ৰীক যুদ্ধগ্ৰস্ত ইউক্ৰেইনত থকাৰ সময়ছোৱাৰ বিভিন্ন অভিজ্ঞতাৰ কথা ব্যক্ত কৰে। এই ছাত্ৰ ছাত্ৰীসকলৰ মাজত উত্তৰ প্ৰদেশৰো বহু কেইগৰাকী আছে। শ্ৰীমোদীয়ে ইউক্ৰেইনত আবদ্ধ হৈ থকা প্ৰতিগৰাকী ভাৰতীয় যে সুৰক্ষিত, সেই আশ্বাস প্ৰদান কৰি কয় যে শিক্ষাৰ্থীসকলক উভতাই অনাৰ বাবে সকলো প্ৰয়াস অব্যাহত ৰখা হৈছে। ইউক্ৰেইনত আবদ্ধ হৈ থকা অসমৰ আৰু দুগৰাকী শিক্ষাৰ্থী কালি নিশা নতুন দিল্লীত উপস্থিত হয়। ভাৰত চৰকাৰৰ বৈদেশিক মন্ত্ৰালয়ে চলোৱা অপাৰেচন গংগাৰ জৰিয়তে গুৱাহাটীৰ ৰামিজ আলম আৰু ঋত্বিকা কলিতা নতুন দিল্লী পায়হি। বিদেশ মন্ত্ৰালয়ে কালি জাৰি কৰা পৰামৰ্শৰ পাছত প্ৰায় 18,000 ভাৰতীয় ইউক্ৰেইন ত্যাগ কৰিছে। নতুন দিল্লীত কালি মন্ত্ৰালয়ৰ মুখপাত্ৰ অৰিন্দম বাক্সীয়ে কয় যে অপাৰেচন গংগাৰ অধীনত শেহতীয়া 24 ঘণ্টাত 15খন বিমানযোগে 3,000তকৈও অধিক ভাৰতীয়ক স্বদেশলৈ উভতাই অনা হৈছে। তেওঁ কয় যে ইউক্ৰেইনৰ সীমা পাৰ হৈ চুবুৰীয়া দেশত উপস্থিত হোৱা ভাৰতীয়সকলক অতি সোনকালে উভতাই অনাৰ বাবে প্ৰয়াস অব্যাহত ৰখা হৈছে। শ্ৰীবাক্সীয়ে কয় যে এই দেশসমূহৰ চৰকাৰ আৰু স্থানীয় জনসাধাৰণৰ সহযোগিতাত ভাৰতীয় দূতাবাসে তেওঁলোকক খাদ্য আৰু আশ্ৰয়ৰ সুবিধা উপলব্ধ কৰাইছে। আনহাতে প্ৰতিৰক্ষা মন্ত্ৰালয়ে ইউক্ৰেইনৰ খাৰকিভত আবদ্ধ হৈ থকা ভাৰতীয় নাগৰিকসকলৰ বাবে কিছু পৰামৰ্শ আগবঢ়াইছে। মন্ত্ৰালয়ে তেওঁলোকক মানসিকভাৱে শক্তিশালী হৈ থকাৰ আহ্বান জনোৱাৰ লগতে ভাৰতীয়সকলৰ সৈতে তথ্যৰ আদান প্ৰদান কৰাৰো আহ্বান জনাইছে। মন্ত্ৰালয়ে তেওঁলোকক অত্যাৱশ্যকীয় সামগ্ৰীৰ টোপোলা সকলো সময়তে নিজৰ লগত ৰখাৰ লগতে এখন বগা পতাকা বা বগা কাপোৰ ৰখাৰো পৰামৰ্শ দিছে। মন্ত্ৰালয়ে কৈছে যে ভাৰতীয়সকলে সকলো সময়তে তেওঁলোকৰ বাংকাৰ বা আশ্ৰয়স্থলৰ পৰা ওলাই অহাৰ পৰা বিৰত থকা উচিত। তেওঁলোকে ভিৰ ভাৰ থকা অঞ্চল বা স্থানীয় প্ৰতিবাদী কাৰ্যসূচীত ভাগ লোৱাটো উচিত নহয়। মন্ত্ৰালয়ে লগতে তেওঁলোকক সামাজিক মাধ্যমত মন্তব্য আগবঢ়োৱাৰ পৰা বিৰত থকাৰ লগতে সেনাবাহিনীৰ বাহন, জোৱান অথবা তালাচী চকীৰ সৈতে নিজৰ ফটো নুঠিবলৈও পৰামৰ্শ দিছে। প্ৰতিৰক্ষা মন্ত্ৰালয়ে ভাৰতীয়সকলক যুদ্ধকালীন পৰিস্থিতিৰ কোনো মাধ্যমৰ জৰিয়তে পোনপটীয়া প্ৰচাৰ নকৰিবলৈও আহ্বান জনাইছে। উল্লেখযোগ্য যে ইউক্ৰেইন সীমান্তৰ পৰা ভাৰতীয়সকলক উদ্ধাৰৰ তদাৰকৰ দায়িত্বত কেন্দ্ৰীয় চৰকাৰৰ কেইবাজনো মন্ত্ৰীৰ সৈতে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু নিয়োজিত হৈ আছে। তেওঁ শ্লোভাকিয়াৰ সৈতে ইউক্ৰেইনৰ সীমান্তত উপস্থিত হৈছেগৈ। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে শ্লোভাকিয়াত আদৰণি জনাই শ্লোভাকিয়াৰ ভাৰতীয় ৰাষ্ট্ৰদূত ৱানলাল হুমা আৰু বেলজিয়ামৰ ভাৰতীয় দূতাবাসৰ প্ৰথম সচিব অসমৰ পংকজ ফুকনে। আজি শিশুৰ অধিকাৰ সুৰক্ষা আয়োগৰ প্ৰতিষ্ঠা দিৱস। উল্লেখযোগ্য যে শিশুৰ অধিকাৰ সুৰক্ষা আয়োগ আইন 2005ৰ অধীনত 2010 চনৰ 4 মাৰ্চত অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগ প্ৰতিষ্ঠা হৈছিল। আজিৰ দিনটো শিশু সুৰক্ষা দিৱস হিচাপেও পালন কৰা হয়। শিশুৰ সকলো ধৰণৰ অধিকাৰ সুৰক্ষাৰ দিশত অসম ৰাজ্যিক শিশু অধিকাৰ সুৰক্ষা আয়োগে সদা জাগ্ৰত প্ৰহৰীৰ ভূমিকা গ্ৰহণ কৰি আহিছে। য'তেই শিশুৰ অধিকাৰ খৰ্ব হোৱাৰ কথা পোহৰলৈ আহিছে, তাতেই আয়োগে নিজৰ আইনী ক্ষমতাৰ অধীনত কাৰ্যব্যৱস্থা গ্ৰহণ কৰিছে। যত্ন আৰু সুৰক্ষাৰ প্ৰয়োজন হোৱা শিশু, আইনৰ সৈতে সংঘাত হোৱা শিশু, শিশু শ্ৰমিক, শিশু সৰবৰাহ আদি বিভিন্ন বিষয়ত আয়োগে নিজাববীয়াকৈ গোচৰ ৰুজু কৰাৰ লগতে ব্যক্তি, সংগঠন, আনকি সামাজিক মাধ্যমত প্ৰকাশিত বাতৰিৰ আধাৰতো গোচৰ লৈ ইয়াৰ অনুসন্ধান তথা ভুক্তভোগীক ন্যায় প্ৰদানৰ ক্ষেত্ৰত যথেষ্ট তৎপৰতা প্ৰদৰ্শন কৰি আহিছে। প্ৰতিষ্ঠা দিৱস পালনৰ আজিৰ এই মুহূৰ্তত আয়োগে সমাজৰ সকলো পক্ষকে শিশুৰ অধিকাৰ ভংগৰ ঘটনা দৃষ্টিগোচৰ হলে আৰক্ষী, জিলা শিশু সুৰক্ষা গোট অথবা পোনপটীয়াকৈ আয়োগৰ লগত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে।
বিভিন্ন গোচৰৰ অগ্ৰগতি, আদেশ, ৰায় আদিৰ বিষয়ে গোচৰীয়াসকল সহজে অৱগত হোৱাৰ বাবে উচ্চতম ন্যায়ালয়ে গ্ৰহণ কৰা পদক্ষেপৰ অংশ হিচাপে কালি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এটা ই সেৱা কেন্দ্ৰ মুকলি কৰা হয়। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পুৰণি ভৱনত স্থাপন কৰা ই সেৱা কেন্দ্ৰটো মুখ্য ন্যায়াধীশ সুধাংশু ঢুলীয়াই, উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশসকল, জ্যেষ্ঠ অধিবক্তা, উত্তৰ পূৰ্বাঞ্চলৰ বাৰ কাউন্সিলৰ অধ্যক্ষৰ উপস্থিতিত উদ্বোধন কৰে। উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত গুৱাহাটীত স্থাপন কৰা প্ৰথমটো ই সেৱা কেন্দ্ৰৰ জৰিয়তে গোচৰীয়াসকলৰ লগতে অধিবক্তাসকলে গোচৰ সংক্ৰান্তীয় সকলো সেৱা লাভ কৰিব। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল কালি দুদিনীয়া ভ্ৰমণসূচীলৈ নাগালেণ্ডত উপস্থিত হয়। ৰাজ্যখনত উপস্থিত হৈ মন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী নেইফিউ ৰিঅ'ক সাক্ষাৎ কৰি নাগালেণ্ড তথা উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনৈতিক উন্নয়ন ত্বৰান্বিত কৰা, আয়ুষ খণ্ডৰ বিকাশ, অসম নাগালেণ্ডৰ সম্প্ৰীতি শক্তিশালী কৰা আদি বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা কৰে। পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ সময় কাইলৈ পুৱা 8 বজাত অন্ত পৰিব। অহা 6 মাৰ্চত পৌৰ নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব। পৌৰ আইন অনুসৰি ভোটগ্ৰহণৰ 24 ঘণ্টা পূৰ্বে প্ৰচাৰ অভিযানৰ অন্ত পৰিব লাগে। সেই অনুসৰি কাইলৈ পুৱা 8 বজাত প্ৰচাৰ অভিযানৰ সামৰণি পৰিব। কিন্তু কোভিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত পৌৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান নিশা 9 বজাৰ পৰা পুৱা 6 বজালৈ চলোৱাৰ অনুমতি দিয়া হোৱা নাই। তেনেক্ষেত্ৰত কাইলৈ পুৱা 6 বজাৰ পৰা 8 বজালৈহে প্ৰচাৰ চলাব পাৰিব। আনুষ্ঠানিকভাৱে কাইলৈ পুৱা অন্ত পৰিব যদিও আজিয়েই পৌৰসভা নিৰ্বাচনৰ অন্তিম দিন। আজি বিয়লি প্ৰচাৰৰ সামৰণি পৰিব। কালি নিশা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই ৰঙিয়াৰ বিভিন্ন ৱাৰ্ডত প্ৰচাৰ চলায়। তেওঁ কয় যে এইবাৰ ৰাজ্যৰ 80টা পৌৰসভাৰ আটাইকেইটা বিজেপিয়ে দখল কৰি ট্ৰিপল ইঞ্জিনৰ চৰকাৰৰ দ্বাৰা ৰাজ্যৰ চহৰসমূহত উন্নয়নৰ ধাৰা অব্যাহত ৰাখিব। উল্লেখযোগ্য যে ৰাজ্যৰ 80খন পৌৰসভাৰ 976টা ৱাৰ্ডত নিৰ্বাচনী প্ৰক্ৰিয়া চলি আছে। পাটাছাৰকুছি পৌৰসভাৰ 7 নম্বৰ ৱাৰ্ডৰ এগৰাকী প্ৰাৰ্থীৰ মৃত্যু হোৱাত ৱাৰ্ডটোত নিৰ্বাচন স্থগিত ৰখা হৈছে। পৌৰসভা নিৰ্বাচনৰ ভোটগ্ৰহণৰ পৰিপ্ৰেক্ষিতত গোৱালপাৰা জিলাৰ দণ্ডাধীশ মীনাক্ষী দাস নাথে আজি বিয়লি 4 বজাৰ পৰা প্ৰযোজ্য হোৱাকৈ 48 ঘণ্টাৰ বাবে জিলাখনৰ গোৱালপাৰা আৰু লক্ষীপুৰ পৌৰসভা এলেকাৰ দেশীয় আৰু বিদেশী সুৰাৰ বিক্ৰী সম্পূৰ্ণৰূপে বন্ধ ঘোষণা কৰিছে। উল্লেখযোগ্য যে ভোটগ্ৰহণ আৰু ভোটগণনাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰৰ আবকাৰী বিভাগে এটা নিৰ্দেশনাৰ জৰিয়তে নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া অঞ্চলসমূহত ভোটগণনা আৰম্ভ হোৱাৰে পৰা অন্ত নোহোৱা পৰ্যন্ত সুৰাৰ বিক্ৰী তথা মজুতকৰণ নিষিদ্ধ হিচাপে ঘোষণা কৰিছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন AIR এপযোগেও শুনিব পাৰিব। ভাৰত চৰকাৰৰ বস্ত্ৰ মন্ত্ৰালয়ৰ সৌজন্যত তথা ৰাজ্য চৰকাৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্প সঞ্চালকালয়ৰ উদ্যোগত গোৱালপাৰা জিলাত আজিৰে পৰা 7 দিনীয়া কাৰ্যসূচীৰে জিলা হস্ততাঁত আৰু বস্ত্ৰ মেলাৰ আয়োজন কৰা হৈছে। জিলা উদ্যোগ আৰু বাণিজ্য কেন্দ্ৰত অনুষ্ঠিত এই মেলাৰ মূল উদ্দেশ্য হৈছে অসমৰ থলুৱা শিপিনীৰ হাতে বোৱা বস্ত্ৰ ক্ৰয় কৰি তেওঁলোকক উৎসাহিত কৰা। ৰাষ্ট্ৰীয় আইন সেৱা প্ৰাধিকাৰী তথা অসম ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ নিৰ্দেশত দৰং জিলাত অহা 12 মাৰ্চত ৰাষ্ট্ৰীয় লোক আদালত অনুষ্ঠিত কৰা হ'ব। এই লোক আদালতৰ জৰিয়তে ন্যায়িক আদালতসমূহক আপোচযোগ্য বিভিন্ন গোচৰ যেনে ফৌজদাৰী, দেৱানী, পাৰিবাৰিক, মটৰ দুৰ্ঘটনা, চেক বাউন্স আৰু ৰাজহ সংক্ৰান্তীয় গোচৰ আদিৰ ব্যয়হীন খৰতকীয়া নিষ্পত্তিৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ উপৰি বেংকৰ লেনদেন সম্পৰ্কীয় গোচৰ, টেলিফোন বিল, বিদ্যুৎ মাচুল সম্পৰ্কীয় বিবাদসমূহো নিষ্পত্তিৰ ব্যৱস্থা কৰা হৈছে। বৰপেটা জিলাৰ প্ৰতিখন গাঁৱৰ সাংস্কৃতিক ঐতিহ্য পৰম্পৰাৰ তথ্য ৰাষ্ট্ৰীয় পৰ্যায়ত সংকলিত কৰাৰ উদ্দেশ্যে সাংস্কৃতিক জৰীপৰ কাম আৰম্ভ কৰা হৈছে। এই উপলক্ষে জিলাখনৰ তৰুণৰাম ফুকন প্ৰেক্ষাগৃহত এখন কৰ্মশালা অনুষ্ঠিত কৰা হয়। কৰ্মশালাখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰি জিলা উপায়ুক্ত তেজ প্ৰসাদ ভূষালে এই জৰীপৰ কাম নিষ্ঠা আৰু সততাৰে সম্পন্ন কৰিবলৈ আহ্বান জনায়। কেন্দ্ৰীয় চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ উদ্যোগত মেৰা গাঁও মেৰা ধৰোহৰ শীৰ্ষক শ্লোগানেৰে আৰম্ভ হোৱা এই সাংস্কৃতিক জৰীপত CSCসমূহৰ মাজৰ পৰা নিৰ্বাচিত গাঁও পৰ্যায়ৰ উদ্যমী আৰু ৰাষ্ট্ৰীয় জীৱিকা অভিযানৰ নিৰ্বাচিত জীৱিকা সখীক জড়িত কৰোৱা হৈছে। কামৰূপ জিলাৰ চমৰীয়া সত্ৰত শ্ৰী শ্ৰী বৰবিষ্ণু আটাৰ তিৰুভাৱ তিথি 4 দিনীয়া কাৰ্যসূচীৰে কালি আৰম্ভ হৈছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনস্থলী দক্ষিণকুলীয়া ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী বৰবিষ্ণু আটাৰ তিৰুভাৱ তিথি প্ৰতিবছৰে চমৰীয়া সত্ৰ মহোৎসৱ হিচাপে পালন কৰা হয়। অনুষ্ঠানৰ লগত সংগতি ৰাখি চাফাই আৰু চাৰিহাতীৰ ৰাইজৰ দ্বাৰা পাচনিৰ কাম, বৰবিষ্ণু আটাৰ চৰিত পাঠ আৰু ভকতবৰণ আদি অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ কাইলৈ নিশা 8 বজাত প্ৰচাৰ হ'বলগীয়া দৃষ্টিপাত অনুষ্ঠানত মহিলা সবলীকৰণ সন্দৰ্ভত আলোচনা কৰা হ'ব। আন্তৰ্জাতিক নাৰী দিৱস সপ্তাহ উপলক্ষে আলোচিত হ'বলগীয়া বিষয়টোত সমল ব্যক্তি হিচাপে সমাজ কল্যাণ বিভাগৰ সঞ্চালক বিভাস মোদী উপস্থিত থাকিব।
অনুষ্ঠান চলি থকাৰ সময়ত আগ্ৰহী শ্ৰোতাই 03612320306 আৰু 2623225 নম্বৰত ফোন কৰি সমল ব্যক্তিগৰাকীৰ সৈতে কথা পাতিব পাৰিব। অনুষ্ঠানটি আঠ ধৰিব মানৱ প্ৰতিম শৰ্মাই। ধুবুৰী জিলাৰ বিলাসীপাৰা মহকুমাধিপতি জয় শিৱানীয়ে কালি ভাৰতৰ বিশ্ব বিলোকনৰ আঞ্চলিক উন্নয়ন অনুষ্ঠানৰ জিলা গোটৰ সৌজন্যত আয়োজিত খাদ্য বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। পুষ্টিহীনতাত ভুগি থকা শিশুৰ বাবে আয়োজিত এই কাৰ্যসূচীত শিশুৰ ওজন জোখমাখ কৰা যন্ত্ৰ অংগনবাড়ী কৰ্মীসকলৰ মাজত বিতৰণ কৰা হয়। ধুবুৰী জিলাৰ চাপত গ্ৰামৰ বৰঘাগমাৰীৰ পশ্চিম সীমান্তৰে বৈ যোৱা সোণকোষ নদীৰ গৰাখহনীয়াই ব্যাপক ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। চহৰখনৰ কবৰস্থানৰ ভূমি আৰু দক্ষিণৰ দশমীঘাট তথা ছঠ পূজাস্থলী নদীখনৰ গৰাখহনীয়াৰ ফলত ক্ৰমাৎ সংকুচিত হৈ আহিছে। গৰাখহনীয়াৰ কবলত পৰি চহৰখনৰ পৌৰসভা এলেকাৰ 1, 8, 9 আৰু 10 নম্বৰ ৱাৰ্ডৰ নৈপৰীয়া ৰাইজৰ বহু সা সম্পত্তি নদীখনত জাহ গৈছে। ভাৰত আৰু শ্ৰীলংকাৰ বিৰুদ্ধে হ'বলগীয়া টেষ্ট ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেল আজি পুৱা 9:30 পৰা মহালীত আৰম্ভ হ'ব। শৃংখলাটোত দুখন খেল অনুষ্ঠিত হ'ব। উল্লেখযোগ্য যে এই খেলখনৰ জৰিয়তে ৰোহিত শৰ্মাই ভাৰতীয় টেষ্ট ক্ৰিকেট দলৰ নিয়মীয়া অধিনায়কৰূপে যাত্ৰা আৰম্ভ কৰাৰ লগতে এই টেষ্টখন হ'ব ভাৰতীয় দলৰ প্ৰাক্তন অধিনায়ক বিৰাট কোহলিৰ শততম মেচ। উল্লেখযোগ্য যে স্বদেশৰ মাটিত ভাৰতে ইতিমধ্যে শ্ৰীলংকাৰ বিৰুদ্ধে 20খন টেষ্ট খেলত অৱতীৰ্ণ হৈছে। ইয়াৰে 11খনত ঘৰুৱা দলটোৱে জয়লাভ কৰাৰ বিপৰীতে বাকী 9খন খেল ড্ৰ হৈছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন কুমাৰ ডেভিড দাসৰ পৰা। ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণত ধ্বংসলীলা আৰু যুদ্ধত মৃতকৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পোৱাৰ বাতৰি এটা ভিন ভিন শিৰোনামেৰে আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়কেইখন বাতৰি কাকতেই প্ৰথম পৃষ্ঠাৰ এটা মুখ্য বাতৰিৰূপে প্ৰকাশ কৰিছে। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধৰ পৰিণতিত ভাৰততো শীঘ্ৰেই পেট্ৰল, ডিজেল, মিঠাতেলকে ধৰি বিভিন্ন আমদানিকৃত সামগ্ৰীৰ মূল্য বৃদ্ধি হোৱাটো প্ৰায় নিশ্চিত হোৱাৰ বাতৰি এটা আমাৰ অসম, অসমীয়াৰ প্ৰতিদিনকে ধৰি কেইবাখনো কাকতে আজি প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰাৰ বিপৰীতে যুদ্ধবিধ্বস্ত ইউক্ৰেইনৰ পৰা অসমৰ 79গৰাকী শিক্ষাৰ্থী স্বগৃহলৈ উভতিলেও এতিয়াও অসমৰ প্ৰায় 2 শতাধিক লোক আবদ্ধ হৈ থকাৰ বাতৰি এটা দৈনিক জনমভূমি, অসমীয়া খবৰ, দ্য আছাম ট্ৰিবিউন, দ্য চেণ্টিনেলৰ উপৰি আন কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। ইপিনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উত্তৰ পূৰ্বাঞ্চলক ভাৰতৰ আটাইতকৈ গুৰুত্বপূৰ্ণ অঞ্চলৰূপে চিনাক্ত কৰাৰ ফলত উত্তৰ পূবৰ অৰ্থনৈতিক বিকাশৰ গতি ত্বৰান্বিত হোৱা বুলি কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰাৰ বাতৰি এটা দৈনিক অগ্ৰদূত কাকতে। ৰাজ্যত 6 মাৰ্চত অনুষ্ঠিত হ'বলগীয়া পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কাইলৈ পুৱা 8 বজাত সামৰণি পৰিবলগীয়া বাতৰি এটা দৈনিক অসম তথা দৈনিক জনমভূমি কাকতে। আৰু নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি বলবৎ হোৱাৰ পৰিপ্ৰেক্ষিতত অসমৰ শিক্ষকসকলৰ ক্ষেত্ৰত কঠোৰ নীতি নিৰ্দেশনা প্ৰযোজ্য হ'বলগীয়া হোৱাৰ বাতৰি এটা নিয়মীয়া বাৰ্তা কাকতে আজিৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰূপে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিসমূহৰ ভিতৰত আছে মাজুলীত একেদিনাই 5খন নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অংশগ্ৰহণ, শেহতীয়া 24 ঘণ্টাত অসমত নতুনকৈ মাত্ৰ 6জন লোক কোভিড-19 আক্ৰান্ত, বেজৰাৰ ভয়ংকৰ পথ দুৰ্ঘটনাত মঙলদৈৰ 2জন যুৱক নিহত, গুৱাহাটী উচ্চ ন্যায়ালয়ত প্ৰথমটো ই সেৱা কেন্দ্ৰ মুকলি ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰ চমু অৱলোকন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ইউক্ৰেইনৰ পৰা উভতি অহা বাৰাণসীৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময়। বৈদেশিক মন্ত্ৰালয়ে চলোৱা অপাৰেচন গংগাৰ জৰিয়তে ইউক্ৰেইনত আবদ্ধ হৈ থকা অসমৰ আৰু 2গৰাকী শিক্ষাৰ্থী কালি নিশা নতুন দিল্লীত উপস্থিত। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেইফিউ ৰিঅ'ৰ মাজত নাগালেণ্ড তথা উত্তৰ পূৰ্বাঞ্চলৰ অৰ্থনৈতিক উন্নয়ন, আয়ুষ খণ্ডৰ বিকাশ, অসম নাগালেণ্ডৰ সম্প্ৰীতি আদি বিষয়ত আলোচনা। পৌৰসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযান কাইলৈ পুৱা অন্ত। আৰু ভাৰত আৰু শ্ৰীলংকাৰ বিৰুদ্ধে হ'বলগীয়া টেষ্ট ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেল মহালীত আজি পুৱা 9:30 বজাত আৰম্ভ। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।